আজি কেবিনেটত আমাৰ যিটো গুৰুত্বপূৰ্ণ দিশ আলোচনা হৈছিল সেইটো আছিলে অসম মেঘালয়ৰ সীমা সমস্যাৰ সমাধান। ৰিজনেল কমিটি পৰ্যায়ত ইতিমধ্যে সন্মতি হোৱা আৰু মুখ্যমন্ত্ৰী পৰ্যায়ৰ আলোচনাটো সন্মতি হোৱা ছয়টা সীমা বিবাদ মীমাংসাৰ বাবে আজি কেবিনেটে ৰাজ্য চৰকাৰক অনুমোদন দিয়ে। অহাকালি মেঘালয়ৰ মুখ্যমন্ত্ৰী আৰু মই আমি দুইখন চৰকাৰে লোৱা কেবিনেটৰ সিদ্ধান্ত ভাৰত চৰকাৰৰ সন্মানীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক অৱগত কৰিম আৰু পৰৱৰ্তী ব্যৱস্থা ভাৰত চৰকাৰে সাংবিধানিকভাৱে লগ তেনে এক আগ্ৰহ আমি তেখেতৰ আগত প্ৰকাশ কৰিম। আজি কেবিনেটে ডিটেইল প্ৰেজেণ্টেশ্যন চোৱাৰ পিছত আৰু তিনিওখন আঞ্চলিক কমিটিৰ অধ্যক্ষসকলৰ বক্তব্য শুনাৰ পিছত আৰু যোৱাকালি বিৰোধী দল বা ৰাজনৈতিক দল আৰু চিভিল ছ'চাইটি বা ছাত্ৰ সংগঠনসমূহৰ লগত হোৱা আলোচনা, ৰাভা হাছং অট'নমাছ কাউন্সিলৰ লগত হোৱা আলোচনা, এই গোটেইখিনি আমি কেবিনেটক অৱগত কৰোৱাৰ পিছত কেবিনেটে এই ছয়টা ডিছপিউটেড পইণ্টত সীমা সমস্যাৰ আশু সমাধানৰ যিটো সমাধান সূত্ৰ তাক অনুমোদন জনায়। অহা 24 তাৰিখে আমাৰ যিটো অসমৰ সন্মানীয় চিভিলিয়ান যিটো এৱাৰ্ড বুলি আমি কৈছোঁ বা আটাইতকৈ সৰ্বোচ্চ অসামৰিক সন্মান বুলি কৈছোঁ, অসম সৌৰভ, অসম বৈভৱ, অসম সৌৰভ আৰু অসম গৌৰৱ বঁটা প্ৰদান কৰা হ'ব, তাৰ বিষয়েও আমি পুংখানুপুংখভাৱে আলোচনা কৰোঁ আৰু আলোচনাৰ শেষত আমি মন্ত্ৰীসকলৰ মাজত বিভিন্ন দায়িত্ব ভগাই দিওঁ যাতে এই অনুষ্ঠানটো সুকলমে অনুষ্ঠিত কৰিব পাৰি। আজিৰ কেবিনেটত অসম চৰকাৰে 2খন মহাবিদ্যালয় বাণিজ্য শাখা নতুনকৈ প্ৰৱৰ্তনৰ বাবে সিদ্ধান্ত লৈছে। এখন হ'ল মৰিগাঁও কলেজ আৰু আনখন হ'ল শুৱালকুছি বুদ্ৰাম মাধৱ সত্ৰাধিকাৰ মহাবিদ্যালয়। এই 2খন কলেজত কমাৰ্চ ষ্ট্ৰীম নতুনকৈ ইণ্ট্ৰডিউচ কৰা হ'ব, মৰিগাঁও কলেজ আৰু শুৱালকুছি মহাবিদ্যালয়। বিজ্ঞান শাখা প্ৰৱৰ্তনৰ বাবে সিদ্ধান্ত লোৱা হৈছে ধেমাজিৰ মৰিধল কলেজ, ভৱানীপুৰত আমাৰ উপনিৰ্বাচনৰ সময়ত আমি ইয়াক প্ৰতিশ্ৰুতি দিছিলোঁ, শালবাৰী কলেজ বিটিএডিত পৰে কিন্তু ভৱানীপুৰ সমষ্টিতে, টিংখং মহাবিদ্যালয়, তেজপুৰ মহাবিদ্যালয়, বাসুগাঁও কলেজ, বিবি কিষাণ কলেজ বাক্সা আৰু মাধৱ চন্দ্ৰ দাস কলেজ কাছাৰ, এই 10খন মহাবিদ্যালয়ৰ 2খনত বাণিজ্য শাখা আৰু 8খনত বিজ্ঞান শাখা অহা শিক্ষাবৰ্ষৰ পৰা প্ৰৱৰ্তনৰ বাবে সিদ্ধান্ত লৈছে। আজিৰ কেবিনেটত শিলচৰত 214 কোটি টকা ব্যয় সাপেক্ষে এখন নতুন চিৰিয়াখানা বা নতুন জু স্থাপনৰ বাবেও কেবিনেটে অনুমোদন দিছে। আমাৰ অসমত এতিয়ালৈকে এখনে জু আছিলে, গুৱাহাটীত জু, এখন দ্বিতীয় জু হ'ব। খালি এই জুখনত জন্তু জানোৱাৰ বন্ধ কোঠাত নাথাকিব, তেওঁলোকে খোলা অৱস্থাত থাকিব, যিসকলে তেওঁলোকক চাব যাব তেওঁলোকহে বন্ধ হৈ থাকিব, অৰ্থাৎ গাড়ীৰ ভিতৰত থাকিব, কিন্তু জন্তুসকলে নিজৰ ইচ্ছামতে ঘূৰি থাকিব। সেইকাৰণে এখন অপেন জু হ'ব আৰু ইয়াতে 214 কোটি ৰুপিজ কেবিনেটে আজি অনুমোদন জনাইছে। অসমৰ চিকিৎসা মহাবিদ্যালয়সমূহত
অধ্যাপক অধ্যাপিকাসকলৰ সময়মতে প্ৰমোশ্যনত এটা বাধা আছিলে নেশ্যনেল মেডিকেল কাউন্সিলৰ ৰুল মতে এটা নিৰ্দিষ্ট সময় কাম কৰাৰ পিছত তেওঁলোকে আন এটা পদলৈ অট'মেটিক প্ৰমোশ্যন পাব লাগে ছিনিয়ৰিটি যেতিয়া মই তিনি বছৰ ছাপোজ ৰেজিষ্টাৰ কৰিলোঁ মই বছৰটোৰ ৰুলত থাকিব মই এটা উদাহৰণ কৈছোঁ তিনি বছৰ যদি মই ৰেজিষ্টাৰ চাকৰি কৰোঁ পোষ্ট থাকক নাথাকক মই এছিষ্টেণ্ট প্ৰফেচাৰ হ'ব লাগে যদি মই এছিষ্টেণ্ট প্ৰফেচাৰ সাত বছৰ কাম কৰিলোঁ এছ'চিয়েট প্ৰফেচাৰ মই হ'ব লাগে কিন্তু আজিৰ দিনত আমাৰ পদবী নাই কাৰণে আমি সেই প্ৰমোশ্যনবোৰ দিব পৰা নাছিলোঁ আৰু বহুত মেডিকেল কলেজৰ ভিতৰ চৰাত অধ্যাপক অধ্যাপিকাসকলৰ মাজত ইয়াক লৈ এটা অসন্তুষ্টিও আছিলে আজি আমি এছিউড কেৰিয়াৰ প্ৰমোশ্যন স্কিম তাৰমানে তিনি বছৰ পূৰা হ'লে পোষ্ট থাকক বা নাথাকক প্ৰমোশ্যন হ'বই বা চাৰি বছৰ পূৰা হ'লে পোষ্ট থাকক বা নাথাকক প্ৰমোশ্যন হ'বই মেডিকেল কলেজৰ বাবে আজি আমি এছিউড কেৰিয়াৰ প্ৰমোশ্যন বছৰকেইটা মই উদাহৰণস্বৰূপেহে দিছোঁ ৰুলছত যিটো বছৰ লিখা থাকিব সেইটোৱে হ'ব আজি আমাৰ কেবিনেটত এছিউড কেৰিয়াৰ স্কিমো আমি মেডিকেল কলেজৰ অধ্যাপক অধ্যাপিকাসকলৰ কাৰণে আমি অনুমোদন জনাওঁ ইয়াৰ ফলত আমাৰ মেডিকেল কলেজকেইখনে অধ্যাপক অধ্যাপিকাসকলে সৰ্বভাৰতীয় মেডিকেল কলেজবিলাকত লাভ কৰা প্ৰমোশ্যন আদিৰ ক্ষেত্ৰত সুবিধা এতিয়া সমানভাৱে লাভ কৰিব পাৰিব পোষ্ট থাকক বা নাথাকক কোনো অধ্যাপক অধ্যাপিকা প্ৰমোশ্যনৰ পৰা এতিয়া আৰু বঞ্চিত নহ'ব আমাৰ মেডিকেল হেল্থ ডিপাৰ্টমেণ্টত এইটো বহুদিনীয়া পুৰণা কাম আছিল এই কামটো আজিৰ কেবিনেটে অনুমোদন জনায় ইয়াৰ উপৰিও আজিৰ কেবিনেটে মৰাণ অট'নমাছ কাউন্সিল মটক অট'নমাছ কাউন্সিল বড়ো কছাৰী ৱেলফেয়াৰ অট'নমাছ কাউন্সিল আৰু কমতাপুৰ অট'নমাছ কাউন্সিলৰ নিৰ্বাচনৰ বিধিসমূহত অনুমোদন দিয়ে যাতে আমি অনতি পলমে এই গোটেইকেইখন কাউন্সিলত নিৰ্বাচন অনুষ্ঠিত কৰিব পাৰোঁ আজি আমাৰ কেবিনেটখন ডিমা হাছাও জিলাত অনুষ্ঠিত হৈছিলে ডিমা নৰ্থ কাছাৰ অট'নমাছ কাউন্সিলে তেওঁলোকৰ বিভিন্ন সমস্যাসমূহৰ বিষয়ে আমাক অৱগত কৰিছিলে আটাইতকৈ তেখেতসকলৰ সমস্যা হয় দৰমহা দিওঁতে কাউন্সিলৰ প্ৰায় এশজনমান বিষয়া কৰ্মচাৰী আছে যাক আমি ক্লাছ ওৱান এণ্ড ক্লাছ টু অফিচাৰ বুলি কওঁ আৰু তেওঁলোকৰ নৰ্মেল ছেক্টৰত তেওঁলোকৰ দৰমহা কাউন্সিলে দিয়ে আজি আমি সিদ্ধান্ত লৈছোঁ যে এতিয়াৰ পৰা এই বিষয়াসকলৰ দৰমহা দিয়াৰ দায়িত্ব ৰাজ্য চৰকাৰে গ্ৰহণ কৰিব অৰ্থাৎ প্ৰায় এশজন বিষয়াৰ দৰমহাৰ দায়িত্ব যিটো আজিলৈকে ডিমা হাছাওৰ দায়িত্ব আছিল সেই দায়িত্বটো আজিৰ পৰা ৰাজ্য চৰকাৰে গ্ৰহণ কৰিব ফলত কাউন্সিলৰ যিখিনি টকা সঞ্চয় হ'ব সেই সঞ্চয় হোৱা টকাৰে আন কৰ্মচাৰীসকলক দৰমহা দিয়াত কাউন্সিলৰ সুবিধা হ'ব আৰু মই ভাবোঁ যে এইটো প্ৰায় কাউন্সিলক বছৰি এটা বেছ আৰ্থিক সকাহ দিব যাৰ ফলত কাউন্সিলখনে লাভ কৰি থকা দীৰ্ঘদিনীয়া এটা অভাৱ অভিযোগ তেওঁলোকৰ দূৰ হ'ব প্ৰায় এশজন কৰ্মচাৰী বিষয়াৰ দৰমহাৰ দায়িত্ব এতিয়াৰ পৰা ৰাজ্য চৰকাৰৰ ওপৰত থাকিব আমি হাফলঙত এখন ষ্টেডিয়াম নিৰ্মাণ হৈ আছে সেই ষ্টেডিয়ামখন যদিও আজি মুকলি হ'ব তাত ইনড'ৰ ষ্টেডিয়াম এটাও আছে কৰিবলগীয়া কাম বহুত আছে আমি ষ্টেডিয়ামখনৰ বাবেও 20 কোটি টকা অতিৰিক্তভাৱে ৰাজ্য চৰকাৰৰ পৰা অনুমোদন কৰিছোঁ আমাৰ হাফলং নগৰত পানী যোগান আঁচনিৰ অভাৱৰ কাৰণে ইয়াত পানীৰ ক্ষেত্ৰত ৰাইজে বহুত অসুবিধা পাই আছে আমি 110 কোটি টকাৰ খৰচ সাপেক্ষ এটা হাফলং ৱাটাৰ ছাপ্লাই স্কিম এটাও ৰাজ্য চৰকাৰে অনুমোদন কৰিছে আমাৰ ডিমা হাছাও জিলাখনত অপূৰ্ব পৰ্যটনৰ সমাহাৰসমূহ ইয়াত লুকাই আছে ভিষ্টাডম ট্ৰেইন হোৱাৰ পিছত বহুত ইয়াত পৰ্যটকো আহিছে
কিন্তু আমি গোটেইবোৰ আহিলে ইয়াত থকা মিলাৰ এতিয়াও সুবিধা নিৰ্মাণ হোৱা নাই। ওমৰাংচু, পানীমুৰা আৰু হাফলঙত টুৰিজিম ইনফ্ৰাষ্ট্ৰাকচাৰ সৃষ্টিৰ বাবে অসম ৰাজ্যিক টুৰিজিম কৰ্পৰেশ্যনৰ জৰিয়তে আৰু কাউন্সিলৰ লগত একেলগে আমি এটা 50 কোটি টকাৰ আমি অনুমোদন দিম, যাতে এই তিনিটা জেগাত টুৰিজিম ইনফ্ৰাষ্ট্ৰাকচাৰ হ'ব পাৰে, ওমৰাংচু, পানীমুৰা আৰু আমাৰ হাফলং চহৰত। ইয়াৰ উপৰিও আমি ইয়াৰ আৰ্কিঅলজিকেল কেইবাটাও সম্পদ ইউনেস্কোৰ হেৰিটেজ লিষ্টলৈকে যাব পাৰে এনেকুৱা পৰ্যায়ত আছে। ইয়াৰ ক্ষেত্ৰতো ৰাজ্যৰ আৰ্কিঅলজি ডিপাৰ্টমেণ্টক আমি খুব সূক্ষ্মভাৱে কাম কৰিবলৈ আহ্বান জনাম, যাতে আমাৰ ইয়াৰ আৰ্কিঅলজিকেল সম্পদসমূহ ৰক্ষণাবেক্ষণ আৰু আমি হেৰিটেজ হিচাপে আমি ডিক্লেয়াৰ কৰাব পাৰোঁ। আজিৰ কেবিনেটত এইখিনি আলোচনা হৈছিল আৰু মই আপোনাৰ মঞ্চ আপোনাৰ কথা।